পলাতক অসি বিমানত্ৰয় গোৱালপাৰাৰ ঘৰত ND24 সাংবাদিক উপস্থিত হৈছে। গোৱালপাৰাৰ বিহু ফিল্ডৰ দাঁতিতে ঘৰ পলাতক অসি বিমানত্ৰয়ৰ। একেটা স্থানতে নতুনকৈ আৰু এটা ঘৰ নিৰ্মাণ কৰিছে বিমানত্ৰয়ে। বিহু ফিল্ডৰ ৰাইজৰ সৈতে সু সম্পৰ্ক নাই বিমানত্ৰয়ৰ। বিমানত্ৰয় সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে পত্নীয়ে। স্বামী ক'ত আছে নাজানে পত্নী। বুধবাৰৰ পৰা পৰিয়ালৰ সৈতে যোগাযোগ নাই বিমানত্ৰয়ৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।